হেল্লো গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু মই আজি নিত্যানন্দৰ লক্ষী পূজালৈ যাম। আৰু মই বিজুহঁতৰ ঘৰত আছোঁ বৰ্তমান, আৰু ইয়াৰ পৰাই যাম। এয়া চাওক বিজুই মোবাইল টিপাত ব্যস্ত। হেল্ল' বিজু, তো বলক। তো এয়া হৈছে নিত্যানন্দৰ লক্ষী পূজা। মানুহে মানুহ কোভিড বিধি, আমি ডাবল ভেকচিন যেতে কথা নাই বুলি ভাবি আমি গলো আৰু ভিতৰত। বলকচোন ভিতৰলৈ যাওঁ। মানুহে মানুহ, কেৱল মানুহ মানুহ। ইয়াত বহুত মানুহৰ সমাগম হয় নিত্যানন্দ লক্ষী পূজা বুলি সকলে গম পায়েই। এয়া মণ্ডপ, সেৱা ল'লো মই, আৰু এয়া মানুহ চাওক মূল মন্দিৰৰ পৰা। নাজানো আৰু ক'ভিড কিমান দূৰ বাচি থাকিব পাৰোঁ, তথাপিও সকলোৱে যুঁজ দিছে, আমিও যুঁজ দিয়ে আহিছোঁ আৰু চাবলৈ। সেয়া কিছুমান দোকান আহিছে, বেছিভাগ দোকানত লেডিজৰ বাবে বহুত বস্তু আছে, কাপোৰ কানিকে আদি কৰি। বৰষুণ হৈছে, বহুত পতা পতাও হৈছে ঠাইবোৰ, কিন্তু সকলোৰে জোচ, আমিও জোচ হিচাপে আহিলোঁ আৰু। ইয়াত চব মানুহ মানুহ, কেৱল মানুহ। আমি অকণমান মানুহে চাওঁ, আপোনালোককো দেখুৱাওঁ। এইবোৰ দোকান, দোকানত বেলুন পুতলা, চব সমগ্ৰ পৰিৱেশ চাৰিওফালৰ। এই বিজু আৰু এয়া চব মানুহ। আমি এবাৰ যাই ইয়াৰ ভিতৰলৈ নগ'লোৱে মানুহৰ ভিৰত, আৰু বেছিভাগে মাস্ক পিন্ধাই নাই। কি ক'ব, ক'ভিড বিধি পালন কৰিয়ে পাতিব দিছিল, কিন্তু নহ'ল আৰু। আৰু ইয়াত বহুত থিয়েটাৰো আহে, এয়া ইতিহাস থিয়েটাৰ, এইখন উদয়ন থিয়েটাৰ। ইয়াৰ ভিতৰতো কিছু বজাৰ আছে, এখন বজাৰ। ইয়াত বহুত জিলেপি কি পাই চাওঁ, আহকচোন ভিতৰত। ভিতৰতো এনেকুৱা দোকানেই দিছে ফাষ্টফুড। এয়া বেলুন, বেলুন পূজা মানে বেলুন, জানেইতো আমাৰ গাঁৱৰে ইহঁত বেলুন দিয়া, চিনি পাইছে। আমি ভিডিঅ'টো চালে গম পাব, ইহঁতক লিংকবোৰ দিব লাগিব। তো আমি শেষত আহি পালোঁ হেপী ভেলী পাঠশালাৰ ভিতৰত, কিবা খাম লাষ্টত। এয়া হেপী ভেলীৰ ফ্ৰণ্টৰ পিনে এতিয়া আমাৰ বিজুই কফি ঘৰত ব্যস্ত, চাওক দেখা পাই হাঁহি। ইয়াৰ যি পেট বেয়া, তথাপিও কফি খালেই আৰু। তো আমিও কিবা খালোঁ হেপী ভেলীত। ইও বেটাহঁতে অকণমান লাজ লাজ কৰিছে, তথাপিও মই মনে মনে তুলিলোঁ, মনে মনে মানে গমেই পালে ইহঁতেও পিছত। কোনি খাবা জিলাপি, তুমি খাবা জিলাপি? জিলাপি নেই।
সো গাইজ লগটো ইমানেই আছিল। শেষত বিজুক মই ঘৰত থলোঁ, ভাইটিহঁতো জিলাপি কিনে ঘৰলৈ গ'ল। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এইখিনি কৰি দিব। ষ্টে কানেক্টেড গাইজ।